যিমানে হাঁহৰ মাংস খাব মন গল সেয়েহে হাঁহ এটা ধৰি আনিলো। আনিয়ে চিধা পখিলা মুখৰ আগত উলিয়াই দিয়া দেখি পখিলাই উচপ খাই উঠিলে। বাৰু যিয়ে নহওক, ময়ো চাফ চিকুণ কৰি পানি মাংসখিনি কাটি আনিলো, লগতে এদা আৰু নহৰু পিঁয়াজ চব কাটি কৰি পানি লৈছো। এইপিনে আলুগুটিও কাটি লোৱা হ'ল। মাংসত যদি এদা নহৰু নিদিওঁ একেবাৰে ভাল নালাগে। আৰু এইপিনে আমাৰ দেহামুনুৱে পুৰা খেলি আছে মানে জুই শেষ লৈছে। এইপিনে দেখিবই পাইছে গৰম গৰম এঙেঠা ওলাই আছে। ওচৰৰে বজাৰ এখনৰ পৰা এটা কোমোৰা আনি থৈছিলো। কোমোৰাটো যিহে সৰু আপোনালোকে নাহাঁহিব দেই। আমাৰ মানে শুলখালীজনীয়ে শুই শুই পানি মোবাইল চলাই আছিলে, মোবাইলটো বোলে চাং তলত সোমালে সেয়েহে মানে উলিয়াবলৈ চেষ্টা কৰি আছে। অৱশেষত অলপমান কষ্ট কৰাৰ পিছত মোবাইলটো উলিয়াই আনিলে আৰু মোবাইলটো একো নোহোৱা দেখি তাই হাঁহি চাক নাৰখাবই পৰা নাই। বাৰু যিয়ে নহওক, আমাৰো মাংস বনোৱা হৈ গ'ল আৰু মাংস দেখি পানি মই ৰবই নোৱাৰিলো। সেয়েহে মানে বাতিটোতে এক বাতি মাংস লৈ পানি পুৰা একদম ভাতেকে মাৰি দিলো। মাংস ভাতৰ লগত যদি অকণমান নেমু চেপি খোৱা হয় তেন্তেহ'লে ভাতকেইটা খাই পানি কিবা এটাই ভাল লাগে। আপোনালোকে খাই ভাল পায় নে বেয়া পায় ক'বচোন বাৰু। পিছে আমাৰ পখিলাৰ এটা নিয়ম আছে, ভাততকৈ বেছি পানী খাই ভাল পায়। আৰু এইপিনে চাকচোন আমাৰ অকণমানিটোৱে কেনেকৈ জুমি জুমি চাই আছে।